আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে প্ৰথম দুখবৰে আমাৰ হাতত আহি পৰিছে দুই মাঘৰ পৰা অসমত নতুনকৈ বিৰাল্লিছ লাখ পৰিয়ালক ৰেচন কাৰ্ড দিয়া হ'ব এইবাৰ কোনে কোনে লাভ কৰিব ৰেচন কাৰ্ড ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰে সাধাৰণ জনতা উপকৃত হোৱাকৈ বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে কিন্তু কিছুমান হিতাধিকাৰীয়ে নিজৰ অজ্ঞতাৰ বাবে অথবা অন্যান্য কাৰণত এই সুবিধা ল'ব পৰা নাই সেই উদ্দেশ্যে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ জৰিয়তে এই সুবিধা প্ৰদানৰ বাবে পঞ্চায়তে পঞ্চায়তে এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে যাতে কোনোৱে প্ৰাপ্যৰ সুবিধাৰ পৰা বঞ্চিত নহয় তদুপৰি অহা দুই মাহৰ পৰা নতুনকৈ বিয়াল্লিছ লাখ লোকক ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা হ'ব শনিবাৰে বিয়লি টিহুৰ বৰগাঁও মথুৰাপুৰৰ ৰণাকুচি নৱোদয় বিদ্যাপীঠ প্ৰাংগণত টিহু উন্নয়ন খণ্ডৰ উদ্যোগত আয়োজিত বিকশিত ভাৰতীয় সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এই মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কাৰ্যসূচীত উপস্থিত থকা ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে ৰাইজৰ সমস্যাসমূহ সমাধান কৰাৰ বাবে চক্ৰ বিষয়া আৰু খণ্ড উন্নয়নৰ বিষয়াক নিৰ্দেশ দিয়ে এই কাৰ্যসূচীত মন্ত্ৰীগৰাকীৰ লগত নলবাৰী জিলাৰ বিজেপিৰ উপ সভাপতি দুলাল দাস টিহু মণ্ডল বিজেপিৰ সভাপতি জ্যোতিষ শৰ্মা টিহু ৰাজহ চক্ৰ বিষয়া বিভাগ পাঠক সংলগ্ন চক্ৰ বিষয়া উপাসনা ডেকা খণ্ড উন্নয়ন বিষয়া বিকাশ ৰয় নলবাৰী জিলা পৰিষদৰ মুখ্য কাৰ্যবাহিনী বিষয়া মুন গগৈৰ লগতে বহুকেইগৰাকী লোকে অংশগ্ৰহণ কৰে কাৰ্যসূচী ইপিনে চৌব্বিছ ঘণ্টাত দেশত কৰণাত ক'ভিডত আক্ৰান্ত হৈছে সাতশ বাৱন্নজন লোক শুকুৰবাৰৰ দিনটোত ক'ভিডত আক্ৰান্ত হৈ চাৰিজনৰ মৃত্যু হৈছে এই পৰ্যন্ত দেশত ক'ভিডত আক্ৰান্ত হৈ বিছজনৰ মৃত্যু হৈছে বৰ্তমান কভিড সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে তিনি হাজাৰ চাৰিশ বিছজন কেৰালাত সৰ্বাধিক কভিড আক্ৰান্তৰ মৃত্যু ভাৰতৰ কভিডৰ নতুন ভেৰিয়েণ্ট জে এন ওৱান আক্ৰান্ত হৈছে বাইছজন ইয়াৰে একৈছজন গোৱা আৰু এজন কেৰালাৰ ইপিনে পঁচিছ হাজাৰ পাঁচশ তেত শিক্ষকৰ সংগ্ৰাম সং সংকল্প কোনোপধ্যেই মানিনলৈ নিয়মীয়ৱৰ্তী নিয়মীয়াকৰণৰ চৰ্ত চৰ্তহীনভাৱে চাকৰি নিয়মীকৰণ কৰাৰ দাবীত আজি লখৰাস্থিত উদয়ন কৃষ্টিসংঘৰ খেলপথাৰত তেদোত্তীৰ্ণ শিক্ষকসকল চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিল নিয়মীকৰণৰ নামত চৰ্ত আৰোপ কৰি নতুন নিযুক্তিৰে দৰমহা বাৰ্ষিক বৃদ্ধি নাইকিয়া কৰি নতুন দৰমহা প্ৰস্তাৱ দিয়া ৰাজ্য চৰকাৰৰ বিৰুদ্ধে মুকলি খেলপথাৰত মুকলি আকাশৰ তলত প্ৰখৰ হতো নেওজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ শিক্ষাগুৰুৱে সংকল্প গ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে প্ৰেৰণ কৰিলে বাৰ্তা সদৌ অসম প্ৰাথমিক ত্যাগ উত্তীৰ্ণ শিক্ষকৰ সমাজৰ অন্তৰ্গত পঁচিছ হাজাৰ পাঁচশ শিক্ষাভিত্তিক শিক্ষকৰ এজন শিক্ষকেও চৰ্ত আৰোপ কৰি নিয়মীয়াকৰণ কৰিবলৈ ওলোৱা সিদ্ধান্ত কোনো কাৰণতে মানি নোলোৱাৰ সংকল্প শিক্ষকসকলে সমাৱেত গ্ৰহণ কৰে আজিৰ সমাৱেশত সদৌ অসম প্ৰাথমিক ত্যাগ উত্তীৰ্ণ শিক্ষক সমাজৰ সভাপতি সম্পাদক তথা সমূহৰ বিষয়বাপীয়ত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ সভাপতি অখিল চন্দ্ৰ দা নাথ বিশিষ্ট শিক্ষাবিদ দয়ানন্দ পাঠক সদৌ অসম সন্মিলিত শিক্ষক মঞ্চৰ সম্পাদক তথা অন্যান্য বিশিষ্ট ব্যক্তিসকল অংশগ্ৰহণ কৰে তেওঁ উত্তীৰ্ণ শিক্ষক চৰকাৰে কৰা প্ৰতাৰণা বিৰুদ্ধে ঐক্যবদ্ধভাৱে থিয় হোৱাৰ কথা ঘোষণা কৰে খবৰ হৈছে নতুন বছৰত পাৰ্টি কৰিব বিচৰাসকল সাৱধান ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ঘূৰিব আৰক্ষীৰ ইণ্টাৰচেপ্টৰ বাহন সুৰাপান কৰি গাড়ী চলালে পৰিব বিপদত অসম আৰক্ষীত আজিৰে পৰা সংযোজন হৈছে দহখন ইণ্টাৰচেপ্টৰ বাহন এশ পঞ্চাছটা ব্ৰেথ এনালাইজাৰ সংযোজন অসম আৰক্ষীত বিহুৰ সময়লৈ সুৰাপেৰ বিৰুদ্ধে আৰক্ষীয়ে চলাব অভিযান দুৰ্ঘটনামুক্ত অসম গঢ়াৰ লক্ষ্যৰে এই ব্যৱস্থা গ্ৰহণ কৰিছে এই মুহূৰ্তত জনাইছে বিগ ব্ৰেকিং নিউজ নতুন বছৰৰ পাৰ্টি কৰাসকলৰ বাবে সাৱধান ইণ্টাৰচেপ্টৰ বাহন দহখন নতুনকৈ সংযোজন হৈছে আৰু এশ পঞ্চাছটা ব্ৰেথ এনালাইজাৰ সংযোজন কৰা হৈছে আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ঘূৰিব আৰক্ষীৰ ইণ্টাৰচেপ্টৰ বাহন আৰু হ্ৰাস পালে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য প্ৰতিটো চিলিণ্ডাৰত হ্ৰাস পালে ঊনচল্লিছ দশমিক পাঁচ শূন্য টকাকৈ আজিৰ পৰা কাৰ্যকৰী হ'ল নতুন নিৰিখ ইতিমধ্যে অসমত আহি পৰি পালে কভিড গুৱাহাটীৰ যুৱতী কভিডত আক্ৰান্ত ছুইডিনৰ পৰাও উভতি অহা যুৱতী দেশত কভিড পজিটিভ ধৰা পৰিছে আক্ৰান্ত যুৱতীগৰাকী হোম আইচলেশ্যনত আছে বৃহস্পতিবাৰে জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰোতে ধৰা পৰে ক'ভিড এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ অসমত আকৌ আহিল ক'ভিড গুৱাহাটীৰ পৰা কভিডত আক্ৰান্ত হৈছে এজনী ছোৱালী এজনী যুৱতী ছুইডেনৰ পৰা অহা যুৱতীগৰাকী গাত ধৰা পৰিছে কভিড পজিটিভ ইতিমধ্যে হোম আইচলেশ্যনত ৰখা হৈছে আৰু জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰোঁতে ধৰা পৰিছে কভিড পজিটিভ ৰাজ্যৰ শিক্ষকলৈ শিক্ষা বিভাগৰ কঠোৰ নিৰ্দেশনা উচ্চ শিক্ষাৰ বাবে অনুমতি ল'ব লাগিব শিক্ষকে অনুমতি অবিহনে উচ্চ শিক্ষালৈ শিক্ষকৰ বিৰুদ্ধে ল'ব ব্যৱস্থা অনুমতি অবিহনে নামভৰ্তি কৰিব নোৱাৰিব বি এড কলেজত ধৰা পৰিলে বিভাগীয় ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে মুহূৰ্তটো নহয় বিগ ব্ৰেকিং নিউজ ৰাজ্যৰ শিক্ষকসকললৈ শিক্ষা বিভাগৰ কঠোৰ নিৰ্দেশনা জনাইছে উচ্চ শিক্ষাৰ বাবে অনুমতি ল'ব লাগিব শিক্ষকসকলে অনুমতি অবিহনেই উচ্চ শিক্ষাক লৈ শিক্ষকৰ বিৰুদ্ধে ল'বা ব্যৱস্থা অনুমতি অবিহনে নামভৰ্তি কৰিব নোৱাৰিব বি এড কলেজত লগতে ধৰা পৰিলে বিভাগীয় ব্যৱস্থাই ল'ব ৰাজ্য চৰকাৰে ইণ্ডিয়াৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে খৰ্গেইনাম প্ৰস্তাৱ বিজেপিৰ বিৰুদ্ধে দুশ সত্তৰখন আসনত প্ৰাৰ্থী দিব পাৰে কংগ্ৰেছে আন দললৈ এৰিব দুশ সত্তৰখন বৈঠকত ছোনিয়া গান্ধী ৰাহুল গান্ধী লালু প্ৰসাদ যাদৱ শাৰদ পাৱাৰ অখিলেশ যাদৱ এম কে ষ্টালিন ফাৰুক আব্দুল্লা ওমৰ আব্দুল্লা মেহবুবা মুফটি উদ্ধৱ থাকৰে ধৰি ওঠৰটা দলৰ নেতৃবৰ্গ যোগদান বিৰোধী মচাৰ ইণ্ডিয়াৰ মঙলবাৰে ঊনৈছ ডিচেম্বৰত অনুষ্ঠিত চতুৰ্থখন বৈঠকত আজি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা তৃণমূল কংগ্ৰেছৰ মুৰববী মমতা বেনাৰ্জীয়ে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ নামৰ প্ৰচাৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে প্ৰস্তাৱ কৰে আনহাতে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ মুৰববী অৰবিন্দ কেজৰিৱালে প্ৰস্তাৱত সমৰ্থন জনায় উক্ত বৈঠকৰ পাছতে এম ডি এম কেৰ নেতা ভাস ভাইকুৱে সংবাদ মাধ্যমৰ আগত এই কথা প্ৰকাশ কৰে ইণ্ডিয়ে মৰ্চাৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক কোন হ'ব সেই জল্পনা কল্পনা চলি থকাৰ সময়তে তথা শেহতীয়াকৈ বিজেপিৰ দলিত আৰু অ' বি চিৰ নেতাক দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰী পদৰ সময়ত মৰ্চা ইণ্ডিয়াই দলিত নেতা খাৰ্গে নাম প্ৰধানমন্ত্ৰী পদৰ বাবে প্ৰস্তাৱ কৰাটো তাৎপৰ্যপূৰ্ণ তদুপৰি কংগ্ৰেছৰ নেতা ৰাহুল গান্ধী আৰু জে ডি ইউৰ নেতা নীতিশ কুমাৰৰ কথাও মুখ্যমন্ত্ৰী পদৰ বাবে চৰ্চিত হোৱাৰ সময়ত এনে প্ৰস্তাৱে ৰাজনৈতিক মহলত বিশেষ গুৰুত্ব লাভ কৰিব অৱশ্যে কিছু নেতাই জনায় যে এই সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত হোৱা নাই আনহাতে দেশৰ প্ৰথম দলিত প্ৰধানমন্ত্ৰী হ'বলৈ খৰ্গেই নাম প্ৰস্তাৱ কৰা সাংবাদিকৰ আগত খৰ্গেই কয় যে মই চলিত মই দলিত নিষ্পত্তিৰ বাবে কাম কৰি আছোঁ প্ৰথমে আমি সকলোৱে বিজয়ী হৈ আহিব লাগিব তাৰপাছত আমি এই বিষয়ে আলোচনা কৰিম যদি আমাৰ সংখ্যাগৰিষ্ঠতা ঠাইত নাথাকে তেতিয়া প্ৰধানমন্ত্ৰীৰ কথা আলোচনা কৰি কি হ'ব প্ৰথমে আমি বিজয়ী হ'ব লাগিব আৰু সংখ্যাগৰিষ্ঠতা লাভ কৰিব লাগিব তাৰপাছতে সাংসদে গণতান্ত্ৰিকভাৱে সিদ্ধান্ত ল'ব আজিৰ বৈঠকত কংগ্ৰেছৰ নেত্ৰী ছোনিয়া গান্ধী ৰাহুল গান্ধী কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে আৰ জে ডিৰ নেতা লালু প্ৰসাদ যাদৱ এন চি পিৰ শাৰদ পাৱাৰ সমাজবাদী পাৰ্টীৰ নেতা অখিল অখিলেশ যাদৱ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টালিন নেশ্যনেল কনফাৰেন্সৰ নেতা ফাৰুক আব্দুল্লা উমৰ আব্দুল্লা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী কাশ্মীৰৰ মেহবুবা মুফতি আৰ এল ডিৰ নেতা জয়ন্তী চৌধুৰী উদ্ধৱ থাকৰে আদি উপস্থিত থাকে দিল্লীৰ অশোক হোটেলত অনুষ্ঠিত এই বৈঠকত মুঠ ওঠৰটা দলৰ প্ৰতিনিধি আছিল বুলি খাৰ্গেই জনায় শিক্ষক বিষয়া কৰ্মচাৰীৰ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবী পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালত দাবীও আজি উত্তাল হ'ল মহানগৰী নাৰেংগী সদৌ অসম কৰ্মচাৰী পৰিষদ আহ্বানত ৰাজ্যখনৰ দহৰো অধিক শিক্ষক বিষয়া কৰ্মচাৰীৰ শ্ৰমিক সংগঠনৰ লগত পৰিষদৰ জিলাসমূহৰ পৰা অহা প্ৰায় তিনি হাজাৰ প্ৰতিনিধিয়ে গুৱাহাটী নাৰেংগীত ক্ৰীড়া সন্থাৰ খেলপথাৰত নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুনৰ পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবীত এক বিশাল প্ৰতিপদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদী সভাত বিভিন্ন শ্ৰমিক কৰ্মচাৰী বিষয়া শিক্ষক বিষয়া সংগঠনৰ সভাপতি সাধাৰণ সম্পাদকসকলে নতুন পেঞ্চন ব্যৱস্থাৰ ভয়াৱহতাৰ বিষয়ে ভাষণ দিয়ে পৰিষদৰ সভাপতি দীপেন শৰ্মা আৰু সম্পাদক প্ৰধান দিলীপ কলিতাই কয় যে কৰ্মচাৰীৰ দৰমহা আৰু পেঞ্চন ৰাজ্য চৰকাৰৰ নিজা বিষয় কৰ্মচাৰীসকলৰ ভৱিষ্যত সুৰক্ষিত কৰাটো চৰকাৰৰ দায়িত্ব পেঞ্চন কৰ্মচাৰীৰ অধিকাৰ ই অনুগ্ৰহ নহয় পেঞ্চন ব্যৱস্থাৰ লাখুটি পেঞ্চন বৃদ্ধ ব্যৱস্থাৰ লেখি নতুন পেঞ্চন ব্যৱস্থাই কৰ্মচাৰীসকলক আশ্বাস আশস্ত কৰিব পৰা নাই বৰ্তমান এই আঁচনিখনৰ বিৰুদ্ধে সমগ্ৰ ভাৰতবৰ্ষত বিৰোধিতা হৈছে বহু ৰাজ্যই নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহাল কৰিছে ৰাজ্যখনৰ শ্ৰমিক কৰ্মচাৰী শিক্ষক বিষয়াসকলৰ ভৱিষ্যতৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি অসমতো পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰিব লাগে আজিৰ প্ৰতিবাদী সভাত সকলোবোৰ সন্থা সংঘৰ প্ৰতিনিধিয়ে নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহাল নকৰা পৰ্যন্ত সংগ্ৰাম অব্যাহত ৰখাৰ সপক্ষে মতামত প্ৰকাশ কৰে আনহাতে নতুন পেঞ্চন ব্যৱস্থা বাতিলৰ বাবে এক ঐক্যবদ্ধ সংগ্ৰামৰ পোষকতা কৰে পঁয়ত্ৰিছ হাজাৰ তেত উত্তীৰ্ণ শিক্ষকক দিয়া নাই দৰমহা তেৰ মাহৰ পৰা ষোল্ল তেৰ তাৰিখৰ পাৰ হৈ গ'ল যদিও প্ৰায় পঁয়ত্ৰিছ হাজাৰ তেট উত্তীৰ্ণ ঠিকাভিত্তিক আৰু ষ্টেট পুলৰ শিক্ষকে লাভ কৰা নাই নৱেম্বৰ মাহৰ দৰমহা শিক্ষকসকলৰ নতুন দৰমহা চাকৰি নিয়মীয়াকৰণ নতুন নিযুক্তি পত্ৰ লোৱা নাইবা বৰ্তমান পাই থকা দৰমহাতে সৰ্বশিক্ষাৰ অধীনত ঠিকাভিত্তিক হৈ থকাৰ সুযোগ দিছে ৰাজ্য চৰকাৰে এঘাৰটা দৰমহা বৃদ্ধি হোৱা হেৰুৱাব নিবিচাৰে যিসকলে ঠিকাভিত্তিক শিক্ষক হৈ থকা ইচ্ছা কৰিছিল তেওঁলোকৰ মনত নৱেম্বৰ মাহৰ দৰমহাত বিলম্বই শংকাৰ সৃষ্টি কৰিছে তেওঁলোকৰ মনত প্ৰশ্নৰ অৱতৰণ হৈছে যে ঠিকাভিত্তিক শিক্ষক হৈ থাকিলে ভৱিষ্যতে অনিয়মীয়া দৰমহা সন্মুখীন হ'ব নেকি সদৌ অসম প্ৰাথমিক ত্যাগ উত্তীৰ্ণ শিক্ষক সমাজে তেওঁলোকৰ ভৱিষ্যত সুৰক্ষাৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ওচৰত সহায় বিচাৰি পত্ৰ প্ৰেৰণ কৰা কাৰ্যসূচী গ্ৰহণ কৰিছে অসমৰ প্ৰতিজন প্ৰাথমিক ত্যাগ উত্তীৰ্ণ ঠিকাভিত্তিক শিক্ষকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা ন্যায় আৰু প্ৰাপ্য বিচাৰি আজিৰ পৰা পোন্ধৰ ডিচেম্বৰলৈ এখনেই এখনকৈ পত্ৰ প্ৰেৰণ কৰিব এই দেশ এক বিধান কাৰ্যকৰী হৈ থকা দেশত অন্য ৰাজ্যই বেতন সুৰক্ষাসহ নিয়মীকৰণ কৰিব পাৰিলে অসমত কোনটো বাধাৰ সন্মুখীন হৈ শিক্ষকসকলে পুনৰ নিযুক্তি নতুন নিযুক্তি সদৃশ নিয়মীয়াকৰণ কৰিবলৈ ওলাইছে তাকে লৈ শিক্ষকসকল পুনৰ প্ৰতিবাদী হৈ উঠিছে মাহৰ তেৰ তাৰিখৰ পৰা হোৱাৰ পাছতো নৱেম্বৰ মাহৰ দৰমহা লাভ কৰা নাই সৰ্বশিক্ষ যিটো কৰ্মৰত প্ৰাথমিক তাত উত্তীৰ্ণ শিক্ষকসকলে যিটো সময়ত অসমৰ শিক্ষক কৰ্মচাৰীৰ দৰমহা মাহৰ প্ৰথম সপ্তাহতে হয় বুলি চৰকাৰী বিজ্ঞাপনত প্ৰকাশিত হয় সেয়ে একে সময়তে যোৱা কেইবাটাও মাহ দৰমহা সময়তে লাভ কৰা নাই তাত উত্তীৰ্ণ শিক্ষাভিত্তিক শিক্ষকসকলে দূৰৰ জিলাত গৈ প্ৰাথমিক শিক্ষাৰ প্ৰসাৰ পৰা নিয়োজিত হৈ থকা শিক্ষকসকলৰ কৰ্মস্থান আৰু গৃহস্থান দুখনকৈ ঘৰ পৰিচালনা কৰা সন্তান তথা বৃদ্ধ পিতৃ মাতৃক খৰচ বহন কৰালৈ বেংকৰ ঋণৰ কিস্তি পৰিশোধ কৰা ইত্যাদি বিভিন্ন বিষয়ত সময়ত সময়ত দৰমহা লাভ নকৰিলে শিক্ষকসকলক অৱস্থিত পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয় যিয়ে কৰ্মস্পৃহাৰ হ্ৰাস কৰে আৰু তাৰ পৰিমাণ পৰিণাম প্ৰাথমিক শিক্ষা ব্যৱস্থাৰ ওপৰত পৰে